মিক্সৱেটিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ কেদিনমান খুব ব্যস্ততাৰ বাবে ভিডিঅ' দিয়া দেৰি হৈছে আসলতে আৰ্ট স্কুল আছে যেহেতু পৰীক্ষাৰ ফৰ্ম ফিলআপ সমূহ চলি আছিল বিভিন্ন ধৰণৰ কামত ব্যস্ত থকাৰ বাবে ভিডিঅ' আনা দেৰি হৈছে আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটি সুন্দৰ ব্লক প্ৰিন্টৰ ভিডিঅ' এয়া মই কাপোৰজোৰ যে পিন্ধি আছো এজোৰ বগা কটন কাপোৰত এয়া ব্লক কৰিছো এটো পখিলাৰ ব্লক আগতে আপোনালোকক দেখুৱাই থৈছো বেলেগ এটা পখিলাৰ ব্লক আৰু আজি এটো এটা অকন বেলেগ ধৰণৰ পখিলা এই পখিলা ব্লকটোৱে গুটে কাপোৰজোৰ কৰিছো আৰু কি ধৰণে কৰিছো সবিশেষ আপোনালোকক জনাম আৰু ব্লক প্ৰিন্টৰ বিষয়ে বহুত মানুহে খুদি থাকে বিভিন্ন ধৰণৰ ভিডিঅ' মই দি ৰাখিছো যদিও আকৌ পুনৰবাৰ এ টু জেড মই আপোনালোকক শিকাবলৈ গৈ আছো আৰু ব্লক প্ৰিন্ট কৰোতে আমি আসলতে ফ্লোৰত ডাইৰেক্ট ব্লক প্ৰিন্ট কৰিব নালাগে ডাঠ কাপোৰ ব্যৱহাৰ কৰি আমি ব্লক প্ৰিন্ট কৰিব লাগে আৰু বিভিন্ন ধৰণৰ কিছু কথা আছে তেতিয়া আমাৰ ধুনিয়া এটা আমি ব্লক পাব পাৰো আৰু কি ধৰণে আমি এটি সুন্দৰ ব্লক পাব পাৰো তাৰ এটি ভিডিঅ' লৈ আহিছো আহকচোন ফ্ৰেন্ডছ ভিডিঅ'টোৰ মাজলৈ যাওঁ ফ্ৰেন্ডছ এই ধৰণে এয়া সাকচন তিনি তৰফ ডাঠ কাপোৰ পাৰি লৈ আমি যদি ব্লক প্ৰিন্ট কৰো তেতিয়া আমাৰ সুন্দৰ আমি ব্লক এটা পাব পাৰো আৰু ব্লকটো ৰেডি কৰিবৰ কাৰণে কি কৰিব লাগে আগৰ ভিডিঅ' সমূহত আপোনালোকক দিয়ে ৰাখিছো এই ৰাতিৰ বাবে তিয়াই ৰাখিব লাগে তেলত তিয়াই ৰাখিব লাগে আপোনালোকক কৈছো আৰু আহকচোন আমি এই ব্লকটো কেনেকৈ কৰো এয়াৰ ফ্ৰেন্ডছ আমি ৰাতিৰ বাবে এয়া তেলত তিয়াই ৰাখিছিলো আপোনালোকে ৰিফাইন বা মিঠাতেল ব্যৱহাৰ কৰিব পাৰে মই মিঠাতেলতে ৰাখিছিলো আৰু বহুতো ব্লক ৰখা আপোনালোকক দেখুৱাইছো আগৰ ভিডিঅ'ত আৰু তাৰ পৰাই এয়া কৰি মাজে মাজে দেখুৱাই আছো আৰু এৰাতিৰ বাবে তিতি যোৱাৰ পিছত আমাৰ ব্লকটোৱে তেলখিনি খুহি লয় আৰু আমাৰ ব্লকটো কৰিবৰ কাৰণে ৰেডি হৈ যায় তাৰ পিছত আমি ধুনিয়াকৈ টিস্যু পেপাৰ বা কাপোৰ দি মুছি পেলাই ব্লকটো আমি ৰঙত ডুবাই লম আৰু কাপোৰৰ কথাটো কৈছো আমি ডাঠ কাগজ এখন পাৰি বা খুদা এখন কাপোৰ পাৰি পেলাই ব্লক প্ৰিন্ট কৰিলে আমাৰ ব্লক প্ৰিন্টটো ভাল নহয় সেইকাৰণে অলপ ডাঠ কাপোৰ অলপ পাৰি তাৰ ওপৰত ব্লকটো কৰিব তেতিয়া খুবেই সুন্দৰ ব্লক এটা আপোনালোকে পাব পাৰিব এয়া সাকচন ফ্ৰেন্ডছ আজি মই লৈছো এ পখিলাৰ এটা ডিজাইন আপোনালোকৰ নিশ্চয় মনত আছে মই আগৰ ভিডিঅ'সমূহত দেখুৱাইছো বেলেগ এটা পখিলাৰ ডিজাইন বহুত সাদৰ কৰি দেখুৱাইছো আপোনালোকক আৰু ৰং লৈছো এক্ৰিলিকৰ আৰু লৈছো এখন ফৰ্মখনতে ৰংখিনি বাকি লম আৰু এখন যিকোনো থালি বা প্লেটৰ ওপৰত আপোনালোকে ফৰ্ম এটুকুৰ লৈ পেলাই ইয়াতে ৰংখিনি দি ল'ব আৰু ব্লকটো যেহেতু তিয়াই থৈ আছিলে মই আকৌ তিওৱা নাই আৰু কেদিনমানৰ আগতে তিয়াই থৈছিলো শুকাই গৈছে যদিও একো নাই কৰিব পাৰে ব্লকটো নবহাৰ কথা নাই বহিবই এয়া চাক ফ্ৰেন্ডছ এই ফৰ্মখনত এই ৰংখিনি দি ললো আৰু ইয়াৰ পৰাই এনেকৈ ব্লকটো কৰিলো বহুতে হয়তো ব্লক প্ৰিন্ট কৰিছে আপোনালোকে বহুতে হয়তো জানে যিসকলে নেজানে তেওঁলোকৰ বাবেহে মই ভিডিঅ'টো আগবঢ়ালো বহুতে মোক খুদি থাকে ব্লক প্ৰিন্ট কেনেকৈ কৰিম ক'ত পায় ফ্লিপকাৰ্টত বা এমাজনত বিভিন্ন ধৰণৰ ব্লক আপোনালোকে পাব পাৰে তাৰ পৰা আনি ল'ব পাৰে আৰু এয়া বগা চাদৰখনৰ আঁচলৰ কিনাৰে মই তিনটা পখিলা দিবলৈ ট্ৰাই কৰিছিলো এটা ৰঙা এটা নীলা এটা হালধীয়া আৰু এতিয়া ৰঙাটো দিছো আৰু মুছি এনেকৈ বা ব্লকটো আপোনালোকে পানী দি মুছিলেও একো নাই কিন্তু শুকুৱাই ৰাখিব থোৱাৰ সময়ত আৰু এয়া চাক ফ্ৰেন্ডছ এয়া চাক এ ধুনিয়া এটা পখিলা আমি ব্লক পালো আৰু এনেকৈ গোটেই চাদৰৰ আঁচলখনত তিনটা পখিলা দিছো আগৰ ব্লকৰ যিটো পখিলা আছিল সেইটো আপোনালোকে ইয়াতে দেখা পাব ইয়াৰ মাজে মাজে মই সেইটো দি দিম এখিনতে আৰু এটা কথা ফ্ৰেন্ডছ যেতিয়া আমি ব্লকটোত কালাৰ লগাও তেতিয়া আমি ব্লকটো যেতিয়া চাদৰত বা যিকোনো কাপোৰত আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া ব্লকটো অকনমান হেঁচা এটা প্ৰয়োগ কৰি এয়া এনেকৈ থেপ কৰি দিলে ধুনিয়াকৈ এবাৰে দিব তেতিয়া আমাৰ ব্লকৰ যিটো ডিজাইন সেই ডিজাইনটো ধুনিয়াকৈ উঠি যায় সাকচোন কিমান ধুনিয়া লাগিছে পখিলাটো নহয়নে যেহেতু সৰু ব্লক এটো পখিলাৰ আৰু সৰুকৈ এনেকৈ গোটেই চাদৰৰ আঁচলটোত অলপ সৰহকৈ দি দিলো আৰু চাদৰৰ যিটো কিনাৰে পটিৰ নিচিনাকৈ তিনটাকৈ এনেকৈ দি দিলো আৰু আপোনালোকক দেখুৱাম বাৰু এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকক এই ডিজাইনৰ পখিলাটো আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাই ৰাখিছো আপোনালোকৰ নিশ্চয় মনত আছে নহয়নে এনেকৈ কেবাখনো চাদৰ মই কৰিছিলো আকৌ এবাৰ আপোনালোকক মনত পেলাই দিছো আৰু আজি যিটো পখিলা কৰিলো সেইটো অকন বেলেগ ডিজাইনৰ দুইটা পখিলাই মিক্স কৰি পেলাই আজি চাদৰ মেখেলাযোৰ কৰিলো
আৰু আপোনালোকে চাওক আপোনালোকে কেনে পাইছে এটা সুন্দৰ কমেণ্ট কৰি ক'বলৈ নাপাহৰিব এয়া চাওকচোন ফ্ৰেণ্ডছ চাদৰখন কেনে লাগিছে আঁচলটো এয়া চাওকচোন আগৰ ডিজাইনৰ পখিলাটোৰ লগত এতিয়া ডিজাইনৰ এই পখিলাটো দি আঁচলটো কৰিছোঁ ইয়াতে ইচ্ছা কৰিলে লেচ কিনি আনি লগাই দিব পাৰে বা দহি কৰি দিব পাৰে এখন মেখেলাখন তিনিটা দি পেলাই মাজত এই আগৰ পখিলাটো দিছোঁ আকৌ তলতো তাৰপিছত এফালে এইটো আঁচলতো এয়া এনেকৈ দি দিছোঁ ফ্ৰেণ্ড বগা কাপোৰতে কৰিব পাৰি ব্লগ তেনেধৰণৰ কথা নহয় মই আচলতে কাপোৰযোৰ আছিল বাবে মই ইয়াত কৰি দেখুৱালোঁ আপোনালোকে বিভিন্ন ধৰণৰ কালাৰত কৰিব পাৰে খালি কালাৰখিনি মেচিং কৰি ল'ব কালাৰটো ডাঠ পাতলৰ লগত কথা কাপোৰযোৰ যদি পাতল ৰঙৰ হয় কালাৰটো ডাঠ কৰি দিলেহে জিলিকিব আৰু ব্লক প্ৰিণ্ট কৰোঁতে আমি ধুনীয়া ব্লক এটা পাবলৈ কি কৰিব লাগে সবিশেষ আপোনালোকক দিয়া আছে প্ৰতিটো ব্লক প্ৰিণ্টৰ ভিডিঅ' আপোনালোকে চাব পাৰে আৰু এটা ফ্ৰেণ্ডছ বিভিন্ন ধৰণৰ কমেণ্টৰ মাজত মই আহি থকা এটা প্ৰশ্ন উত্তৰ আপোনালোকক দিওঁ আচলতে শিশুসকলৰ বাবে মই দেওবৰীয়া বিশেষ সদায় দি আহিছিলোঁ প্ৰায় এবছৰমান দিছিলোঁ কিন্তু ভিউ দেখি বা শিশুসকলৰ আগ্ৰহ দেখি মই লাহে লাহে কমাই দিছোঁ পুনৰ আকৌ দিম বাৰু তেওঁলোকৰ কেনেকৈ প্ৰথম ছবিৰ মাজলৈ সোমাব পাৰে তেওঁলোকৰ ছবি অংকনৰ প্ৰক্ৰিয়া বিভিন্ন ধৰণৰ কামসমূহ মই মোৰ ভিডিঅ'ত দি ৰাখিছোঁ যদি আপোনালোকে চাবলৈ বিচাৰে মোৰ প্লেলিষ্টত গৈ পেলাই সানডে স্পেচিয়েল ভ্লগ বুলি দিয়া আছে তাতে আপোনালোকে চাব পাৰে বিভিন্ন ধৰণৰ মানে আৰ্ট দিয়া আছে শিশুৰ বাবে হয়তো বহুতো ছাত্ৰ ছাত্ৰী বা শিশু উপকৃত হ'ব বুলি ভাবোঁ আপোনালোকে চাব পাৰে আৰু ভিডিঅ'টো চাই কেনে পালে ফ্ৰেণ্ডছ ক'বলৈ নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ